नमस्कार न्यूज कैन स्टूडियो मैं कृपांचल राजपंशे निशा नगर बसंत उत्सव उत्तेजनार घटना संघटित नगर आरक्षी विषया उत्पल बैश्यक आक्रमण कर खबर आदान युवक आक्रमण कर नगर आरक्षी विषयक विषयजार मुखत घोषा सोधा से उदान युवके आटक कर उत्तम मध्यम सोधा से उदान युवक पिछत थाना निया उदान युवक आम यह मुहूर्त अपना दृश्य देखा चेस्ा करशार दृश्य एक्सक्लूसिवली अपना देखा चेस्ा कर दृश्य नगर बसंत उत्सव एया उत्तेजनार घटना नगर आरक्षी विषया उत्पल बैश्यक आक्रमण कर आरक्षी विषय पूर्णहतिया घोषा स्वर शुदा देखने पा गई आरक्षी और युवक मजदा मया रंग लगा देखने पा गई नगर आरक्षी विषय उत्पल बैश्यक आक्रमण कर उदंत युवक आक्रमण कर नगर आरक्षी विषयक आरक्षी विषयजार मुखत घोषा सोधा से उदान युवके आटक कर उत्तम मध्यम सोधा से उदान युवक आम दृश्य देखने चेस्ा कर मुहूर्त एक्सक्लूसिवली थाना निया पास उदान युवक एनेक अनुषान चल थ मजते घुसुआ घुसर घटना संघटित प्रथम आरक्षी घुसी आई है तार पास आरक्षी प्रत्युत दिया देखने पा गई है केमेरा बंदी हो समग्र दृश्य तार पास लिया थाना और विषय संक्रांत और अधिक जानवर चेस्ा कर ज्येष्ठ सांबा नीलोत्पल बरा संजुग हम नीलोत्पल बरा शेहतिया चेस्ा कर तार पास की व्यवस्था लैसे किंतु आम परवर्त समय आपको चेस्ा करम से खबर नगर बसंत उत्सव चलिए खबर आपको बसंत उत्सव आज नगर और घटना संघटित हर पास शेहतक एक उत्तेजना विराज कर कर्मरत आरक्षी घोषा सोधा सहस कर यह युवकजन विरुदे की व्यवस्था लिया शेहतक आम जानव चेस्ा करम नीलोत्पल बरा संयुक्त हो मुहूर्त नीलोत्पल आपनर ऊर आँखी আমি দেখাইছো এগৰাকী যুৱকে কিদৰে আৰক্ষী বিষয়াক মুখত ঘুচি আহিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে যিগৰাকী উদণ্ড যুৱকক নিয়ন্ত্ৰণ কৰিবলৈ সবৰ কি কয় আৰক্ষী জোৱান জপিয়া কৰিবলগীয়া হৈছে যি সতৰ দিশলৈ পোৱা যায় যে অসম আৰক্ষী সঞ্চালক প্ৰধান ডি পি সিঙে যিসমূহ টুইট কৰে বা অসম আৰক্ষী নতুন যিসমূহ কৌশল দেখুৱায় যে উদণ্ড যুৱক বা এনেধৰণৰ ঘটনাসমূহক কেনেদৰে নিয়ন্ত্ৰণ কৰিব লাগে যিসমূহ টেকনিক ইউজ কৰাৰ কথা কয় কিন্তু ইয়াৰ পৰিৱৰ্তে দেখা গ'ল যে ছগৰাকী আৰক্ষী জোৱানে নিজৰ বিষয়াগৰাকীক বচাবলৈ কিদৰে তেওঁলোকে যুঁজিব লগা হৈছে এগৰাকী জোৱানৰ এগৰাকী উদণ্ড যুৱকৰ সৈতে আমি দেখুৱাইছিলো যে প্ৰায়ে যিসমূহ বিহু অনুষ্ঠান হৈ আছে যিহেতু 15 মে'ত কি হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে যে 15 মে'ৰ ভিতৰত সকলো বিহু অনুষ্ঠান আহিছে বন্ধ হ'ব লাগিব কিন্তু যোৱা নিশা জুবিন গাৰ্গৰ অনুষ্ঠান আছিলে সংগীত অনুষ্ঠান চলি আছিলে আৰু প্ৰায়ে দেখিবলৈ পোৱা যায় জুবিন গাৰ্গ বা জুবিন গাৰ্গে হওক বা জনপ্ৰিয় শিল্পী সংগীতানুষ্ঠান কিন্তু একাংশ যুৱকে সুৰামুক্ত হৈ যি এক অনাকাংক্ষিত পৰিৱেশৰ সৃষ্টি কৰে আৰু আৰক্ষী যিসকল বিষয়া যোৱা আছে তেওঁলোকৰ নিশা কিন্তু এনেধৰণৰ যুৱকসকলক নিয়ন্ত্ৰণ কৰাত ব্যস্ত হৈ পৰে আৰু যোৱাকালি নগৰ ব্যতিক্ৰম হোৱা নাছিল নগৰ যি বসন্ত উৎসৱ যি এক ঐতিহ্যমণ্ডিত এক বিহু অনুষ্ঠান বসন্ত উৎসৱত দেখিবলৈ পোৱা গৈছিল যে এইগৰাকী যুৱকে আহি পেলাই তাত অষ্টিন বাক্যমান প্ৰয়োগ কৰিছিলে আৰক্ষীৰ লগত তেওঁ বাজুত লিপ্ত হৈছিলে তাৰপিছত আৰক্ষীক তেওঁ প্ৰহাৰ কৰিছিলে আৰু আৰক্ষীক প্ৰহাৰ কৰাৰ পিছত আৰক্ষীয়ে আক্ৰমণ কৰিছে আৰু তেওঁক আটক কৰা হৈছে বৰ্তমানে তেওঁ নগৰ সদৰ আৰক্ষীত ৰখা হৈছে তেওঁৰ নাম পৰিচয় বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই কিন্তু কৃপাঞ্জন এটা কথা ক'ব লাগিব যে আৰক্ষীৰ বিষয়াক তেওঁ ঘুচিয়ালে আৰক্ষী বিষয়াক তেওঁ ছগৰাকী আৰক্ষী জোৱানৰ সন্মুখত ঘোচা মাৰিছে প্ৰচণ্ড ঘোচা সোধাইছে নগৰ আৰক্ষী বিষয়া উৎপল বৈশ্যৰ মুখত গতিকে কেনেদৰে সম্ভৱ হ'ল ছগৰাকীক আৰক্ষী জোৱান আছে যি তেওঁলোকে এইগৰাকী তেওঁলোকৰ বিষয়াগৰাকীক সুৰক্ষা দিয়াত কিয় ব্যৰ্থ হ'ল কিদৰে তেওঁ মাৰপিট কৰিব পাৰিলে এয়া অতিকৈ উদ্বেগজনক খবৰ অসম আৰক্ষীৰ বাবে এক লজ্জাজনক দিশ কিন্তু কৃপাজনে ক'বই লাগিব যদিও বা আমি এইগৰাকী উদণ্ড যুৱকৰ কাণ্ড কোনোপধ্যে সমৰ্থন কৰিব নোৱাৰোঁ কঠোৰ বা কঠোৰতম শাস্তি হ'ব লাগে আৰক্ষী বা আইনৰ বিপক্ষে যোৱা কোনো ব্যক্তিকে ৰেহাই দিব নালাগে কঠোৰ ব্যৱস্থা ল'ব লাগে কিন্তু আন এটা দিশো কিন্তু উন্মোচিত হৈছে সততে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে যি অসম আৰক্ষীৰ আধুনিকীকৰণৰ কথা কয় অসম আৰক্ষীয়ে যি ধৰণৰ টেকনিক ইউজ কৰাৰ কথা কয় এনেধৰণৰ যি অনাকাংক্ষিত পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ বাবে বা আমি দেখি আহিছো কৃপাঞ্জল আপুনি যদি চাই যি বহিৰাষ্ট্ৰৰ যিসমূহ আৰক্ষী আছে তেওঁলোকে কিদৰে তেওঁলোকক বিশেষ কৌশল ব্যৱহাৰ কৰি এনেকুৱা যুৱকসকলক শান্ত কৰে কিন্তু তাৰ পৰিৱৰ্তে অসম আৰক্ষী সেই সাতপুৰণি আওপুৰণি কৌশল ব্যৱহাৰ কৰিব লগা হৈছে ছগৰাকী আৰক্ষী জোৱানে কোবাবলগীয়া হৈছে এই জোৱানগৰাকীক শান্ত কৰিবলৈ এয়া নিশ্চিতভাৱে লজ্জাৰ বিষয় আৰু অসম আৰক্ষী যে এতিয়াও আধুনিক হোৱা নাই এই কথাবোৰ কিন্তু এনেধৰণৰ দৃষ্টাংশই পুনৰ প্ৰমাণ কৰিছে কিন্তু এটা কথা ক'ব লাগিব যে সুৰামুক্ত হৈ একাংশ যুৱকে কিন্তু নিশা অনুষ্ঠান চাবলৈ নাযায় সংগীত অনুষ্ঠান চাবলৈ নাযায় বিহু উপভোগ কৰিবলৈ নাযায়
তেওঁলোকে বিহু অনুষ্ঠান সংগীতানুষ্ঠান তেওঁলোকে যায় এনেধৰণৰ অনাকাংক্ষিত পৰিৱেশ সৃষ্টি কৰিবলৈ অসভ্যালী কৰিবলৈ গুণ্ডামী কৰিবলৈ আৰু এই সকল যুৱকে আনকি আৰক্ষীকো প্ৰহাৰ কৰিবলৈ কুণ্ঠাবোধ নকৰে তাক প্ৰমাণ কৰি দেখুৱাইছে এই দৃশ্যই কৃপাঞ্জল মেলুকল বৰা হয় আপুনি দুটা দৃশ্য আপুনি কথা কৈছে দুটা দৃশ্যৰ বিষয়ে আপুনি সুন্দৰকৈ এইখিনি কথা কৈছে হয় দুটা দৃশ্যৰ প্ৰতি অমান হৈছে এটা হৈছে স্বজনকৈ আৰক্ষী বিষয়ে এনেকৈ মৰিয়াব লগা হৈছে আৰু সমাজৰ মাজত ৰাইজৰ মাজত যেনেকৈ তেওঁক মৰিওৱা হৈছে সেয়াও এটা দিশ চাব লাগিব আৰু লগতে এনেধৰণৰ ঘটনাবোৰ সংঘটিত হোৱাটো প্ৰায় দেখিবলৈ পোৱা যায় সেয়াও এটা দিশ চাব লাগিব নীলোৎপল বৰা এই বিষয়টোৰ পাছত তেখেতক ইতিমধ্যে কোৱা হৈছে যে তেখেতক থানালৈ লৈ যোৱা হৈছে তাৰ পাছত তেখেতক এৰি দিয়া হৈছে নে বা সেই সন্দৰ্ভত আৰু শেহতীয়াকৈ কিবা তেওঁৰ ওপৰত আকৌ আৰু অধিক তদন্ত চলোৱা হৈছে নে সেই বিষয়ে কিবা সবিশেষ নিশ্চয় কৃপাঞ্জল যিহেতু কৰ্তব্যৰত অন ডিউটি এগৰাকী পুলিচ অফিচাৰ এগৰাকী আৰক্ষী বিষয়াক আক্ৰমণ কৰাটোৱে অক্ষমণী অপৰাধ আৰু এনেধৰণৰ অপৰাধক হয়তো কেতিয়াও এনেধৰণৰ অপৰাধ জামিনবিহীন হয় গতিকে তেওঁক আজি মুকলি কৰি দিয়া সম্ভাৱনা নাই তেওঁক হয়তো জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব আৰু বৰ্তমান তেওঁক নগাঁও সদৰ আৰক্ষী থানাৰ জেল হাজতত ৰখা হৈছে সদৰ আৰক্ষী থানাৰ লকআপত ৰখা হৈছে সদৰ আৰক্ষী থানাৰ পৰা তেওঁক কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ব যুৱকগৰাকীক জেৰা চলোৱা হৈছে কিয় তেওঁ এনেধৰণৰ ঘটনা সংঘটিত কৰিলে বা এনেধৰণৰ তদন্তত বিভিন্ন কথা পোহৰলৈ আহিব কিন্তু কৃপাঞ্জল আমি এটা কথা ক'ব পাৰোঁ সাধাৰণ দৃষ্টিত কিন্তু এইগৰাকী যুৱকে নিশা বেৰিকেড ভাঙি জুবিন গাৰ্গৰ মঞ্চৰ কাষত গৈ তেওঁ অশ্লীল বাক্যমান প্ৰয়োগ কৰিছিলে অসভ্যালী কৰিছিলে তাত থকা বহু মহিলা অতিষ্ঠ হৈছিলে যুৱকগৰাকীৰ বাক্যবলত তেওঁ সুৰামুক্ত হৈ আছিলে গতিকে সেই যুৱকগৰাকীক তাৰ পৰা নিয়ন্ত্ৰণ কৰি তাৰ পৰা অপহৰণ অনাৰ সময়ত ওলোটাই আৰক্ষী বিষয়াগৰাকীৰ প্ৰথম তেওঁ চাৰ্টৰ কোচ খুলি চুট খুলি দিছিলে আৰু সেই তেতিয়া আৰক্ষী বিষয়াগৰাকীয়ে তেওঁক বেৰিকেড পাৰ কৰি যে কটিয়াই লৈ আনিছিলে আনি পেলাই তেওঁক যে এটা চৰ মাৰিছিলে তেওঁ ওলোটাই কিন্তু আৰক্ষী বিষয়াগৰাকীকো ঘোচা খুটাইছিলে আৰু সেই দৃষ্টাংশ আমি এতিয়াও দেখুৱাই আছো নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পৰ্দাত এক্সক্লুচিভলি গতিকে এটা কথা ক'ব লাগিব যে একাংশ উদণ্ড যুৱকে নিশা বিহু অনুষ্ঠান উপভোগ কৰিবলৈ কেতিয়াও নাযায় তেওঁলোকে ডিঙিৰ জুৰিলৈকে টেটুৰ জুৰিলৈকে এসোপা গিলি তেওঁলোকে মদ খায় তেওঁলোকে এনেধৰণে বহু লোকক অশান্তি কৰে নিজেও অনুষ্ঠান নাচায় আনকো চোৱাত বাধা দিয়ে আৰু বিভিন্ন ধৰণৰ অশান্তি অসভ্যালী কৰি বাতৰি শিৰোনাম দখল কৰে আৰু নগাঁৱতো তেনে ঘটনা পুনৰ সংঘটিত হৈছে কৃপাঞ্জল নিশ্চয় আৰু এই দৃশ্যটোৱে হয়তো এনেধৰণৰ ঘটি থকা বা আগন্তুক দিনত ঘটিব লগা বহু ধৰণৰ ঘটনাই হয়তো শিক্ষা ল'ব এনেধৰণৰ ঘটনা সংঘটিত কৰিলে আৰক্ষী ব্যৱস্থা ল'ব যিটো দেখিবলৈ পোৱা গৈছে ইতিমধ্যে জামিনবিহীন গোচৰ তেওঁৰ বিৰুদ্ধে নিশ্চয়কৈ হ'ব এনেধৰণৰ অসভ্যালী কৰিলে পৰৱৰ্তী সময়তো নিশ্চয় আৰক্ষীয়ে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আশা কৰিব পৰা যায় নীলোৎপল বৰা আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছো আটাইখিনি পৰিৱেশ আপুনি দেখুৱাইছে আমি ভিজুৱেলছ আৰু নিউজ এইটিনৰ দৰ্শকক আকৌ এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছো এই মুহূৰ্তত তেখেতক তাৰ পৰা ভালকৈ মাতি অনা হৈছিল তেখেতক লৈ অহা হৈছিল কথা বতৰা পাতি থকা হৈছিল কিন্তু তাৰ পাছতে এটা ঘোচা সোধোৱা প্ৰচণ্ড ঘোচা সোধোৱা দেখিবলৈ পোৱা গৈছে তাৰ পাছত অৱশ্যে ৰাইজৰ মাজতে আৰক্ষীয়ে প্ৰচণ্ডকৈ মাৰপিট কৰা দুয়োটা দৃশ্য দেখুৱাব লাগিব দুটাৰ কথাই ক'ব লাগিব দুখ আছিল সুৰামুক্ত হৈ টেটুগুৰিলৈকে গুলি এনেধৰণে ঘটনা সংঘটিত কৰিছিল তেওঁলোকে অশ্লীল বাক্যবান কৰিছিল সন্মুখলৈ গৈ তাৰ বাবে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব লগা হ'ল আৰু সম্প্ৰতি তেখেতক ৰখা হৈছে থানাত আৰু জামিনবিহীন গোচৰ নিশ্চয়কৈ হ'ব বুলি ইতিমধ্যে আমাৰ সাংবাদিকগৰাকীয়ে জানিবলৈ দিছে পৰৱৰ্তী সময়ত আৰু আপডেট লৈ আপোনালোকৰ ওচৰলৈ ৰাখিম বিগত সংক্ৰান্তত আৰু অধিক জনাম এছ চি আৰ টি কেলেংকাৰীৰ মূল নায়িকা শেৱালী দেৱী শৰ্মাৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে ধীৰাণপাৰাৰ এফ আৰ ইউত স্বাস্থ্য পৰীক্ষা কৰা হৈছে শেৱালী দেৱী শৰ্মাৰ শেৱালী দেৱী শৰ্মাসহ তিনি অভিযুক্তৰো স্বাস্থ্য পৰীক্ষা কৰা হৈছে 105 কোটি টকীয়া এছ চি ই আৰ টি কেলেংকাৰীৰ মূল নায়িকা এগৰাকী শেৱালীক সম্প্ৰতি চি এম ভিজিলেন্সৰ জিম্মাত আছে শেৱালী কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব শেৱালী দেৱীক আমি একেবাৰে জনাবলৈ চেষ্টা কৰিছো যিহেতু এই কেলেংকাৰীক লৈ ইতিমধ্যে ইটোৰ পাছত আনটোকৈ আপডেট আহি আছে এছ চি ই আৰ টি কেলেংকাৰীৰ মূল নায়িকা যিগৰাকী শেৱালী দেৱী শৰ্মা তেখেতৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে শেহতীয়াকৈ ধীৰেণপাৰাৰ এফ আৰ ইউত স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে শেৱালী দেৱী শৰ্মাৰ আৰু শেৱালী দেৱী শৰ্মাসহ তিনি অভিযুক্তৰো স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে আৰু 105 কোটি টকীয়া এছ চি ই আৰ টি কেলেংকাৰী তেওঁলোক মূল নায়িকা লগতে তেওঁৰ ভগ্নী বিজেতাও আছিল এই কাণ্ডত জড়িত হৈ থকা সম্প্ৰতি চি এম ভিজিলেন্সৰ জিম্মাত আছে শেৱালী আৰু কাইলৈ পুনৰ তেখেতক আদালতত হাজিৰ কৰোৱা হ'ব পাঁচদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে সংগীতা দত্তৰ ব্যক্তিগত সহায়িকা উৎপলা বসুক সংগীতা ৱালিউল কাণ্ডত অভিযুক্ত উৎপলা এগৰাকী চিকিৎসক দম্পতীক শিশু যোগানৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল উৎপলাক কইনা শিশুটিক 30,000 টকা আৰু ল'ৰা শিশুটিক 10,000 টকাত ক্ৰয় কৰিছিল
কন্যা শিশুটি বৰপেটাৰ বুলি স্বীকাৰ কৰিছে উৎপলাই বিপৰীতে ললা সন্তানটো নেপালী সম্প্ৰদায়ৰ বুলি স্বীকাৰ কৰিছে ডাক্তৰ সংগীতাই জমজ বুলি দাবী কৰা শিশু দুটি জমজ নহয় বুলি ইতিমধ্যে প্ৰমাণ হৈছে আৰু উল্লেখ কৰিম যে চিকিৎসক দম্পতীক গ্ৰেপ্তাৰৰ পিছত পলায়ন কৰি আছিল উৎপলাই পশ্চিমবংগত আত্মগোপন কৰি আছিল উৎপলা বসুৱে এখন ব্যক্তিগত হস্পিটেলৰ সাৰোগেচি সম্পন্ন কৰা মহিলা হস্পিটেলৰ দায়িত্বত নিয়োজিত আছিল এগৰাকী উৎপলা বসু আৰু আমি যি ধাৰাবাহিকভাৱে আপোনাক জনাই আহিবলৈ চেষ্টা কৰিছিলো প্ৰতিটো মুহূৰ্তৰ খবৰ যে উৎপলা বসু গ্ৰেপ্তাৰ কৰাৰ পাছত বা তেওঁক সোধা পোছা কৰাৰ পাছত প্ৰতিটো দিশ প্ৰায় উন্মোচিত হ'ব আৰু সেয়া এতিয়া হোৱা দেখিবলৈ পোৱা গৈছে দুয়োগৰাকী জমজ নহয় সেয়া দেশ উন্মোচিত হৈছে অৰ্থাৎ প্ৰথমতে মিছা কথা কৈছিল মিছা কথাৰ আশ্ৰয় লৈয়ে আৰম্ভ কৰিছিল ভিডিঅটো সংগীতা দত্তই আৰু তেওঁক যেতিয়া সোধা পোছা কৰিছিল আৰক্ষীয়ে তেতিয়াও মিছা কথা কৈছিল এতিয়ালৈকে মিছা কথা কৈছে পাঁচ দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে সংগীতা দত্তৰ ব্যক্তিগত সহায়িকা উৎপলা বসুক আৰু উৎপলা বসুক সোধা পোছা কৰাৰ পাছত ইটোৰ পাছত আনটোকৈ চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে যে কন্যা শিশুটি ৩০,০০০ টকাত আৰু ল'ৰা শিশুটি ১০,০০০ টকাত ক্ৰয় কৰা হৈছিল কন্যা শিশুটি বৰপেটাৰ আৰু যি কথা ইতিমধ্যে আশা কৰ্মীগৰাকীৰ সৈতে কথা পাতোতেও আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যই সেইখিনি কথা স্পষ্ট কৰে তেতিয়া স্থানীয় লোকে জনাইছিল যে শিশু সৰবৰাহ কৰে বৰপেটাৰ পৰা অহাৰ যোগসূত্ৰ আছে গতিকে এই বিষয়ে আমি আৰু জানিবলৈ চেষ্টা কৰিম লালবানুৱাৰ শেহতীয়া খবৰৰ বিষয়ে আৰু জানিবলৈ চেষ্টা কৰিম কেইবাটাও ডাঙৰ দিশ উন্মোচিত হৈছে বলেন ভট্টাচাৰ্য আপোনাৰ ওচৰলৈ আহিছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হবলৈ চেষ্টা কৰিছো আপোনাৰ সৈতে ১০,০০০ টকা আৰু ৩০,০০০ টকাত ক্ৰয় কৰা বুলি জানিব পৰা গৈছে বলেন আপোনাৰ ওচৰলৈ আহিছো আৰু খবৰ লৈ হয় কৃপাঞ্জল পাঁচদিনৰ আৰক্ষীৰ জিম্মাত থকা উৎপলা ইতিমধ্যে আৰক্ষীয়ে যোৱাকালি নিশাৰ ভাগতো জেৰা চলাইছিলে আৰু জেৰা চলাৰ সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিল যে সংগীতা সন্মুখত লৈ আৰক্ষীৰ যি জেৰা সেই জেৰাত আৰক্ষীৰ কিদৰে আচলতে বলেন আমি আপোনাৰ সৈতে সংযুক্ত হবলৈ আকৌ চেষ্টা কৰিম আপোনাৰ মাত প্ৰায় নুশুনা হৈছো আকৌ এবাৰ কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ সৈতে সংযুক্ত হবলৈ চেষ্টা কৰিম বলেন হয় কিদৰে হৈছিল পাঁচদিনৰ আৰক্ষীৰ জিম্মাত দিয়া বুলি আপুনি ইতিমধ্যে কৈছে যে লালবানুৰ এই কথাখিনি বৰপেটাৰ সৈতে কানেকশ্যন যেতিয়া আছে বৰপেটাৰ সৈতে এটা কানেকশ্যন থকা বুলি বলেন ভট্টাচাৰ্য আমাক জনাই আহিবলৈ চেষ্টা কৰিছিল গতিকে বলেন ভট্টাচাৰ্য সেইখিনি কথা আমাক জনাবলৈ চেষ্টা কৰিব যে বৰপেটাৰ সৈতে যি সংযোগ আছিল লালবানুৰ সেই ঘটনাটোৰ সৈতে যিটো সংযোগ আছিল কি সংযোগ আছিল সেই কথা আমাক জনাবলৈ চেষ্টা কৰিব আমি পৰৱৰ্তী সময়ত সংযুক্ত হবলৈ চেষ্টা কৰি থাকিম বলেনৰ সৈতে কিন্তু ডাঙৰ কথা যে পাঁচ দিনৰ জিম্মাত ইতিমধ্যে দিয়া হৈছে উৎপলা বসুক উৎপলা বসুক ইটোৰ পিছত সিটোক সোধা পোছা কৰি থকা হৈছে উৎপলা বসুক সোধা পোছা কৰাৰ পাছতে আশা কৰ্মী কেইগৰাকী পোহৰলৈ আহিছে আশা কৰ্মীৰ ঘৰলৈ গৈ যেতিয়া কথা বতৰা পতা হৈছিল উৎপলা বসুক বাকীখিনি কথা নুশুনা হৈছিল কওক চাওক পাঁচদিনৰ আৰক্ষীৰ জিম্মাত থকাৰ সময়ছোৱাতে যোৱাকালি নিশাৰ ভাগতে আৰক্ষীৰ সন্মুখত সংগীতা সন্মুখত লৈ আৰক্ষীয়ে জেৰা চলাইছিলে কাৰণ যিহেতুকে প্ৰথমে যোগসূত্ৰ স্থাপন উৎপলা বসুৱে আচলতে সংগীতাক শিশুটি দিয়াৰ কথা প্ৰকাশ পাইছিলে আৰু সেই অনুসৰিয়ে সেই যোৱাকালি নিশাৰ ভাগত সেইখিনি জেৰাত ফাদিল হৈছে আৰু কিন্তু তাৰ লগে লগে সমান্তৰালভাৱে ইতিমধ্যে যিহেতুকে দুগৰাকী আশাকৰ্মীকো আৰক্ষীয়ে আটক কৰিছিলে আৰু সেই আশাকৰ্মীগৰাকীৰ ফালৰ পৰাও ইতিমধ্যে স্বীকাৰোক্তি লৈছিলে যে এগৰাকী তাত তৃতীয় পক্ষ মহিলা উপস্থিতি আছিলে যিগৰাকী মহিলাই আচলতে এই ৰাস্তাটো দেখুৱাই দিছিলে যিগৰাকী মহিলাই আচলতে সেই শিশুৰীটিক ক্ৰয় কিবা আনি দিয়া হৈছিলে আৰু সেই শিশুৰীটি অনাৰ বিনিময়ত ধন দিয়া হৈছিলে সেইখিনি কথা ইতিমধ্যে আৰক্ষীয়ে লিপিবদ্ধ কৰিছে আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত কোন সেইগৰাকী মহিলাক বিচাৰি এই মুহূৰ্তত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে সমান্তৰালভাৱে যদি চোৱা হয় তেতিয়াহ'লে পাণবজাৰ মহিলা আৰক্ষী থানাত এই মুহূৰ্তত জেৰা অব্যাহত ৰখা হৈছে যি দুগৰাকী সংগীতা চিকিৎসক সংগীতা দত্ত আৰু সমান্তৰালভাৱে উৎপলা বসু কাৰণ উৎপলা বসু আৰু সংগীতা এই দুগৰাকী আচলতে মূল যোগসূত্ৰ হিচাপে আচলতে গোটেই কামখিনি কৰিছিলে আৰু যাৰ ফলস্বৰূপে এটা ধনৰ বিনিময়ত এগৰাকী মহিলা ইয়াত নিয়োগ কৰা হৈছিল আৰু সেই মহিলাগৰাকীয়ে আচলতে সেই শিশুটি আনিছিলে কিন্তু সেই শিশুটিৰ এই মুহূৰ্তত পিতৃ মাতৃ বা শিশুটিৰ এই মুহূৰ্তত স্থান এই মুহূৰ্তত জানিব পৰা হোৱা নাই যিগৰাকী মহিলাৰ সন্ধানত এই মুহূৰ্তত আৰক্ষীৰ অভিযান অব্যাহত ৰাখিছে বৰপেটাত অভিযান অব্যাহত ৰখা বুলি জানিব পৰা গৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো সুসূত্ৰ উলিয়াব পৰা সক্ষম হোৱা নাই সমান্তৰালভাৱে যদি আমি জানো এতিয়া যদি প্ৰশ্ন হৈছে যে সঁচাকৈ আচলতে উৎপলা বসুৱে মাথোন সংগীতা দত্তকে এই ধৰণৰ শিশু যোগান ধৰিছিলে নে এগৰাকী তৃতীয় পক্ষৰ মহিলাৰ জৰিয়তে নে আন কোনো মহিলাকো এনেকুৱা ধৰণৰ শিশু যোগান ধৰিছিলে তাক লৈ প্ৰশ্ন উত্থাপন কৰা হৈছে কাৰণ উৎপলাই যিখন চাউৰিয়াছিল যিখন হোষ্টেল চলাইছিলে সেই হোষ্টেলৰ তত্বাৱধানত প্ৰশ্নলৈ আহিছে এতিয়া কেইবাগৰাকীও মহিলা তাত ৰখাই হৈছিলে নিয়মিতভাৱে তাত ৰখাৰ অভিযোগো আনকি এগৰাকী সেই পূৰ্বৰ প্ৰতিষ্ঠানৰ যি
গৰাকী উল্লেখ কৰিছে। গতিকে স্বাভাৱিকতে প্ৰশ্ন হৈছে যদি সেয়াই সত্য হবলৈ হয় তেতিয়াহ'লে যেন শিশু যোগানৰ নামত এটা ব্যাগুম এটা ব্যৱসায় এটা আছিল তেতিয়া লালবানুৰ সৈতে যেতিয়া কথা পাতিছিল লালবানুৰ ঘৰত যেতিয়া আপুনি গৈ কথা পাতিছিল তেতিয়া ওচৰ চুবুৰীয়া যিখিনি কথা কৈছিল সেইটোৰ পৰা প্ৰতিমান হয় বৰপেটাৰ সৈতে যোগসূত্ৰ আপুনি লালবানুৰ ঘৰৰ পৰাই পাইছিল। চুবুৰীয়াৰ ক্ষেত্ৰত বাৰু এতিয়ালৈকে আমি একো গম পোৱা নাই। সেই সন্দৰ্ভত যেতিয়া আৰু আপুনি কথা পাতিছিল সেই ঘৰৰ পৰা আপুনি এটা কথা প্ৰাথমিকভাৱে সন্দেহ কৰিব পৰা যায় নেকি, কিবা এটা পৰ্যায়লৈ যাব পৰা যায় নেকি সেই বিষয়টোক লৈ? চাওক, যোৱাকালি দিনৰ ভাগত দুয়োগৰাকী আশাকৰ্মী আৰক্ষীয়ে আটক কৰাৰ পিছৰ পৰৱৰ্তী সময়ছোৱাত নিশাৰ ভাগলৈ যাবলৈ দিয়া হ'ল। কিন্তু আজিৰ দিনত এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো ধৰণৰ সেই দুগৰাকী মহিলা খোজ কৰা নাই। এতিয়া কথা হৈছে যে ওচৰ চুবুৰীয়া যিটো পৰিয়ালে তেখেতসকলে অভিযোগ আনিলে যে সন্তান যোগান ধৰাৰ নামত অভিযোগ আছে লালবানুৰ, হয়তো আশাকৰ্মীগৰাকী পূৰ্বতে যিখন প্ৰতিষ্ঠানত আছিলে যে পাণ্ডু এফ আই আৰত আছিলে সেই একেলগে আছিলে আন গৰাকী আশাকৰ্মীও, গতিকে দুয়োগৰাকী আশাকৰ্মী মিলিয়ে আচলতে এটা ৰেকেট চলাইছিলে নেকি এই বিষয়টো এতিয়া প্ৰশ্ন হৈছে। কাৰণ তেখেতসকলে আচলতে তৃতীয়গৰাকী যিগৰাকী মহিলাই উৎপলা বসুৰ জৰিয়তে সংগীতাক কলাত দুটি সন্তান তুলি দিছিলে তাকে তাৰে যোগসূত্ৰ আছিলে। কিন্তু এই দিশটো এই মুহূৰ্তলৈকে আৰক্ষী কিন্তু চোৱা দেখিবলৈ পোৱা হোৱা নাই যে লালবানুৱে আচলতে ওচৰ চুবুৰীয়াই যি অভিযোগ কৰা হৈছে যে লালবানুৱে শিশু যোগান ধৰিছিলে সেই দিশটো কিন্তু এই মুহূৰ্তলৈকে চোৱা হোৱা নাই। স্থানীয় ৰাইজে অভিযোগ কৰিছে যে তেখেতসকলে যদি আৰক্ষী যদি তদন্ত কৰিব বিচাৰে তেখেতসকলে সহায় কৰিবলৈ সাজু আছে আৰু সেই অভিযোগ তেখেতসকলে যিখিনি অভিযোগ কৰিছে সেইখিনি তেখেতসকলে স্পষ্টভাৱে প্ৰমাণ কৰিবলৈ তেখেতসকলে যিখিনি পৰ্যাপ্ত ব্যৱস্থা সেইখিনি তেখেতসকলে কৰিবলৈ সাজু আছে। গতিকে তেনে অৱস্থাত আৰক্ষীয়ে সেই দিশটো কি ধৰণে লয় পৰৱৰ্তী সময়ছোৱাত নিশ্চয়কৈ লক্ষণীয় হ'ব। কিন্তু আমি যিমান দূৰ জানিছো যে পুনৰবাৰ তদন্তৰ আওতালৈ অহাৰ এতিয়া পূৰ্ণ সম্ভাৱনা বিৰাজ কৰিছে দুগৰাকী আশাকৰ্মী, কাৰণ দুগৰাকী আশাকৰ্মীয়েই সেই তৃতীয়গৰাকী মহিলাক তেখেতসকলৰ লগত যোগাযোগ স্থাপন কৰিছিলে আৰু তৃতীয়গৰাকী মহিলাই আচলতে দুটি সন্তান আনি দিছিলে যাৰ বিনিময়ত ধন লৈছিলে আৰু সেই ধনৰ জৰিয়তে ৰাখিও আনকি জানিব পৰা গৈছে যে সেই কন্যা সন্তানটোৰ ওপৰত 30,000 টকা আৰু ল'ৰা সন্তানটোৰ ওপৰত 10,000 টকা আৰু যি পুত্ৰ সন্তান দিয়া হৈছে আনি দিয়া হৈছিলে সেই সন্তানৰ ইতিমধ্যে মাতৃৰ অৱস্থি সম্পৰ্কে জানিব পৰা হোৱা নাই। অৰ্থাৎ অভিযান অব্যাহত ৰাখিছে এই মুহূৰ্তলৈকে, ঘটনাই হয়তো আৰু অধিক ইউটাৰ্ণ লোৱাৰ পূৰ্ণ সম্ভাৱনা বিৰাজ কৰিছে। কাৰণ উৎপলা বসুৱে যিখিনি তথ্য এই মুহূৰ্তত প্ৰথম দিনৰ আৰক্ষীৰ জিম্মাত থকাৰ সময়ছোৱাত যিখিনি তথ্য প্ৰকাশ কৰিছে সংগীতাৰ মুখামুখি কৰি ৰাখি আৰক্ষীয়ে নিশাৰ ভাগলৈকে জেৰা চলাইছিলে সেইখিনি তথ্যত কিন্তু যিহেতু ওচৰ চুবুৰীয়া বাৰু কৈছিল কথাখিনি যে তেওঁলোকে এনেকুৱা ধৰণৰ কাণ্ড আগে পিছে সংঘটিত কৰিছে কিন্তু আৰক্ষীয়ে যিহেতু এৰি দিছে, এৰি দিয়াৰ পাছত এই দুগৰাকী আশাকৰ্মীৰ সৈতে এতিয়াও কথা পতা নাই। অৰ্থাৎ এই দুগৰাকী আশাকৰ্মীক বাদ দি নতুন কোনোবাও হ'ব পাৰে নেকি, নতুন কোনোবা আৰু সংযুক্ত হোৱাৰ বা ইয়াত নাম সানোৰ হোৱাৰ সম্ভাৱনা নিশ্চয় আছে নেকি? চাওক, গোটেই ঘটনাটো যদি চোৱা হয় তেতিয়াহ'লে প্ৰথম অৱস্থাৰ পৰা আৰক্ষীয়ে অতি সূক্ষ্মভাৱে ইয়াৰ দৃষ্টি নিবদ্ধ ৰাখিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কথা উল্লেখ কৰিছিলে আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যাতে কোনো কাৰণত ইয়াত যাতে বিন্দুসমূহ ৰৈ নাযায়, ইয়াত খুটিনাটিসমূহ ৰৈ নাযায় তাৰ কাৰণে লক্ষ্য ৰাখিছে। আৰু সেয়েহে এইটোকে ক'ব পাৰি যে উৎপলাৰ নিশাৰ ভাগত যিখিনি আৰক্ষীৰ জেৰাত যিখিনি মুখ খুলিছে সেইখিনি তথ্য হয়তো বহুখিনি নতুন নতুন তথ্যৰ উমান দিছে আৰু সেই তথ্যসমূহ আগবাঢ়িব। কাৰণ ওচৰ চুবুৰীয়াই যিটো অভিযোগ আনিছে সেই অভিযোগটো এটা পৃথক অভিযোগ, কাৰণ যিটো অভিযোগৰ সংগীতাৰ সন্তান কলাত তুলি দিয়া যিটো অভিযোগ সেই অভিযোগত তেখেতসকলে বাদ দেখুৱাইছিলে এগৰাকী তৃতীয় পক্ষৰ মহিলাই তেখেতসকলক এই যোগাযোগ স্থাপন কৰিছিলে। গতিকে প্ৰথম অৱস্থাত যদিও বা আশাকৰ্মী দুগৰাকী ইয়াত যোগাযোগ আছে কিন্তু পৰৱৰ্তী সময়ছোৱাত এই ঘটনাৰ পৰা তেখেতসকল আঁতৰি তৃতীয় এগৰাকী মহিলাক তেখেতসকলে বাদ দেখুৱাইছিলে। গতিকে আৰক্ষীৰ এই মুহূৰ্তত লক্ষ্য হৈছে যে সেই তৃতীয়গৰাকী মহিলাক ক'ত, বৰপেটাৰ বুলি ইতিমধ্যে আঙুলি দিয়া হৈছে, এখন চিকিৎসালয়ত চিনাকি কৰি দিয়া হৈছিলে সংগীতা তথা সেই তৃতীয়গৰাকী মহিলাক। গতিকে সেই তৃতীয়গৰাকী মহিলাৰ সন্ধানত এই মুহূৰ্তত আৰক্ষীৰ অভিযান অব্যাহত আছে। এতিয়া প্ৰশ্ন হৈছে যে সেই তৃতীয়গৰাকী মহিলা উদ্ধাৰ হোৱাৰ সমান্তৰালভাৱে আন দুগৰাকী এই আশাকৰ্মীক যি আৰক্ষীয়ে যোৱাকালি দিনৰ ভাগত জেৰা চলাইছিলে সেই আশাকৰ্মী দুগৰাকীয়েও হয়তো আৰক্ষীৰ তদন্তলৈ আহিব। যি স্থানীয় লোকে অভিযোগ উত্থাপন কৰিছে সেই অভিযোগখিনি লৈয়ে আৰক্ষী হয়তো পৰৱৰ্তী সময়ছোৱাত আৰক্ষীৰ তদন্ত ক্ষিপ্ৰতৰ কৰিব। গতিকে গোটেই প্ৰতিটো দিশ যদি চোৱা হয় এটা সূক্ষ্মভাৱে আৰু এই ঘটনাত যাতে যি দোষী সেই দোষী যাতে সাৰি নাযায় তাৰ কাৰণে আৰক্ষী ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তাৰ কাৰণে আমি দেখিবলৈ পাইছো যে সন্তান দুটি চিনাক্ত কৰাৰ কাৰণে যদি পৰৱৰ্তী সময়ছোৱাত দাবী কৰে আদালতৰ মজিয়াত যদি দাবী কৰে সেই সেয়া যাতে প্ৰতিপন্ন কৰিব নোৱাৰে তাৰ কাৰণে ইতিমধ্যে DNA পৰীক্ষা কৰা হৈছে। গতিকে প্ৰতিটো দিশত এই মুহূৰ্তত আৰক্ষীয়ে গভীৰ দৃষ্টি ৰাখিছে আৰু সুক্ষ্মভাৱে তদন্ত আগোৱাৰ প্ৰক্ৰিয়া আগুৱাই লৈ গৈছে। নিশ্চয় পলম ভট্টাচাৰ্য, স্পষ্টকৈ আপুনি শুদ্ধকৈ গোটেইখিনি কথা জনাইছে, ধন্যবাদ জনাইছো। এই মুহূৰ্তত আটাইখিনি কথা আপুনি জনাইছে, পৰৱৰ্তী সময়ত আকৌ আপোনাৰ ওচৰলৈ আহিম, কথাখিনি আৰু অধিক জানিম।
আৰু আশাকৰ্মী লালবানুৱে শিশু যোগান ধৰাৰ অভিযোগ উঠিছে। সন্তানহীন পিতৃ মাতৃ শিশু যোগান ধৰাৰ অভিযোগ উত্থাপন কৰিছে লালবানুৰ চুবুৰীয়াই। চুবুৰীয়া এটি পৰিয়ালকো শিশু যোগান ধৰাৰ অভিযোগ তোলা হৈছে। যিখিনি কথা আমি ইতিমধ্যে পাতিবলৈ চেষ্টা কৰিলো। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্তৰ দাবী তুলিছে স্থানীয় লোকে আৰু আনকি তেওঁলোকে কৈছে যে প্ৰয়োজন হলে আমিও সহায় কৰিম। ইয়াত আৰক্ষীয়ে যদি বিচাৰে আমি সহায় কৰিম, আমি কবলৈ ৰাজি আছো, আমি কি কি দেখিছো আমি ভাবিছো শুনাম। কেইবাটাও কাৰ্যসূচীৰে ঢকুৱাখনাত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। ঢকুৱাখনাৰ বাসুদেৱ থান নৰুৱা সত্ৰত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকী। বাসুদেৱ থান নৰুৱা সত্ৰত সেৱা লৈছে মুখ্যমন্ত্ৰীয়ে। ফাট বিহুৰ লগতে কেইবাটাও কাৰ্যসূচীত অংশ লৈছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। মুখ্যমন্ত্ৰীক আদৰণি জনাইছে বাসুদেৱ থান নৰুৱা সত্ৰৰ স্থানীয় ৰাইজে। আমি আপোনাক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰি যাওঁ। ঢকুৱাখনাৰ ঐতিহাসিক ফাট বিহুৰ আজি অন্তিমটো দিন। পুৱাৰে পৰাই ঢোলৰ গুমগুমনি, মহ ঘুলি চাপৰিত। ফাট বিহুৰ অন্যতম আকৰ্ষণ বাৰেৰহণীয়া শোভাযাত্ৰা অনুষ্ঠিত হ'ব। সেই উপলক্ষে ঢকুৱাখনাৰ লগতে দাঁতি কাষৰীয়া অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি দলসমূহৰ ভিৰ কৰিছে মহ ঘুলি চাপৰিত। আৰু ফাট বিহুৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। শোণিতপুৰত বনকৰ্মীৰ গুলীত নিহত হৈছে খৰিকটীয়া। নিহত খৰিকটীয়াগৰাকী 2 নং উৰহিলগাৰ পৰ্মেশ্বৰ স্বৰ্গীয়াৰী। সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত এই ঘটনা সংঘটিত হৈছে। খৰি কাটিবলৈ যোৱাৰ সময়ত শনিবাৰে সংঘটিত হৈছে এইটো ঘটনা। লগৰীয়াৰ সতে অভয়াৰণ্যত খৰি কাটিবলৈ গৈছিল পূৰ্ণেশ্বৰ আৰু চাফা পানী বন শিবিৰত কৰ্তব্যৰত বনকৰ্মীৰ গুলীত পূৰ্ণেশ্বৰ স্বৰ্গীয়াৰী মৃত্যু সাৱটি লোৱা বুলি প্ৰত্যেক খবৰ দিয়ে এজন লোকে। ইয়াৰ পাছতে হোৱা ধোৱা লাগে গাঁওখনত। পাছত গাঁওখনৰ একাংশ লোকে পূৰ্ণেশ্বৰক বিচাৰি সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত উপস্থিত হয়। আনহাতে পৰিয়ালৰ লোকে ই এক পৰিকল্পিত হত্যাকাণ্ড বুলি সন্দেহ কৰিছে। ইতিমধ্যে ৰঙাপাৰা আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি থানালৈ আনি মৰণোত্তৰ পৰীক্ষাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰিছে। আমি আপোনাক দৃশ্য দেখুৱাইছো শোণিতপুৰৰ বনকৰ্মীৰ গুলীত নিহত হৈছে এগৰাকী খৰিকটীয়াহে। তেওঁ 2 নং উৰহি লগাৰ পূৰ্ণেশ্বৰ স্বৰ্গীয়াৰী। সোণাইৰূপাই বন্যপ্ৰাণী অভয়াৰণ্যত এই ঘটনাটো সংঘটিত হৈছে আৰু খৰি কাটিবলৈ যোৱাৰ সময়তে শনিবাৰে এই ঘটনাটো সংঘটিত হৈছে। লগৰীয়াৰ সৈতে অভয়াৰণ্যত খৰি কাটিবলৈ গৈছিল পূৰ্ণেশ্বৰ আৰু তাতে চাফা পানী বন শিবিৰত কৰ্তব্যৰত বনকৰ্মীয়ে গুলী চলাইছিল আৰু তেনেকুৱাত
কুনেশ্বর সরকারে মৃত্যু খবর লোলগা হল গুলি লাগে কোনো পত্নীক খবর দিয়ে আৰু ইয়াৰ পাছতে গাঁওখনত এই পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে। পাছত গাঁওখনের একাংশ লোককে পূর্ণেশ্বরক বিচারি যায় কিন্তু পরিয়ালের লোকে কব বিচারিছে এয়া পরিকল্পিত হত্যাকাণ্ড। অবশ্যই মৃতদেহটো উদ্ধার করে থানালে গেছে মরণোত্তর পরীক্ষার বাবে লওয়া হয়েছে তেজপুরলে প্রেরণ করা হয়েছে। খড়ি কাটিবর কারণে গাঁৱৰ আৰু কেইজনমান মানুহৰ লগত সোনাই অপায় অভয়াৰণ্যৰ ভিতৰত প্ৰৱেশ কৰা বুলি আমি গম পালো আৰু তেওঁৰে লগৰে এজনে ঘৰত আহি পেলাই ঘূৰি আহি খবৰ দিয়ে যে তেওঁ তাতে মৃত অৱস্থাত প্ৰত্যক্ষ কৰে। যিজন ব্যক্তি মৰা বুলি আমি সন্দেহ কৰিছিলোঁ পূৰ্ণেশ্বৰ স্বৰ্গীয়াৰী তেওঁৰ বডিত ব্লাড ষ্টেইন পোৱা গৈছে আৰু মাল্টিপল ইঞ্জুৰি আছে। চ' এতিয়া সন্ধিয়া হৈ গ'ল, আমি এতিয়া আনিলোঁ, চিকিৎসকে তেওঁক বৰ্থ ডেড বুলি ডিক্লেয়াৰ কৰিছে। বন বিভাগৰ লগত কিবা হোৱা বুলি তেনেকৈ আমি শুনা পাইছোঁ কিন্তু এতিয়া আমি বন বিভাগৰ লগতো যোগাযোগ কৰা নাই আৰু এতিয়া বন বিভাগৰ লগতো যোগাযোগ কৰা হ'ব বা অন্য কোনোবা যদি অন্য কোনোবা পৰিস্থিতিতো যে এখন যদি মৃত্যু হৈছে সেইটো আমি তদন্তত ওলাব। হাইলাকান্দিত বৃহৎ পৰিমাণৰ ইয়াবা টেবলেট জব্দ হৈছে। 20,000 ইয়াবা টেবলেট জব্দ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এটা সৰ্বৰাহকাৰীক। আলতাফ হুছেইন লস্কৰৰ ঘৰত জব্দ হৈছে টেবলেটখিনি। জব্দকৃত টেবলেটৰ বজাৰ মূল্য 1 কোটি টকা। ধৃত লস্কৰক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আমি হাইলাকান্দিৰ পৰা সেই খবৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনাক। ইয়াবা টেবলেট জব্দ হৈছে বৃহৎ পৰিমাণৰ, 20,000 ইয়াবা টেবলেট জব্দ কৰিছে আৰক্ষীয়ে আৰু গ্ৰেপ্তাৰো কৰিছে এটা সৰ্বৰাহকাৰীক আলতাফ হুছেইন লস্কৰ, যাৰ নাম, যাৰ ঘৰত এইসমূহ টেবলেট জব্দ হৈছে। জব্দকৃত টেবলেটখিনিৰ বজাৰ মূল্য প্ৰায় 1 কোটি টকা হ'ব বুলি জানিব পৰা গৈছে। এডিশ্যন এছ পি ক্ৰাইমৰ নেতৃত্বত আৰু বি এছ এফৰ সহযোগত আমি এটা অভিযান চলাওঁ আৰু অভিযানৰ এজন ব্যক্তি আলতাফ হুছেইন তালুকদাৰ, তেওঁৰ পৰা আমি প্ৰায় 20,000 ইয়াবা টেবলেট জব্দ কৰোঁ আৰু ৰংপুৰ বুলি এটা ঠাই কাটলিচোৱা থানাৰ অন্তৰ্গত আৰু 20,000 ইয়াবা টেবলেট আমি জব্দ কৰোঁ। এটা আমি লিগেল যিটো প্ৰচেছ সেইটো ষ্টাৰ্ট কৰিছোঁ। মোৰ তেওঁৰ আমি খবৰ আছিলে তেওঁৰ তাত এই বস্তুখিনি আছে আৰু সেইমতে আমি ৰাতি এইটো অভিযান চলাই আছোঁ। তাৰপৰা এইখিনি জব্দ কৰা হৈছে, ইয়াৰ পৰা 20,000 পৰা আপোনাৰ 1 কোটিমান হ'ল। এতিয়া আমি পৰৱৰ্তী তেওঁ সোধপোছ কৰি পৰৱৰ্তী যিখিনি অভিযান আমি সেইখিনি চলাই আছোঁ। বাতৰিত লৈছোঁ আৰু এটা বিৰতিৰ।